খাও খাও রূপ ধরি রাজপথে আগবঢ়া এয়া গ্রিন বাস তীব্র বেগত নিজ খেয়াল খুশি মতে রাজপথত দৌড়া এয়া গ্রিন বাস গুৱাহাটীৰ ৰাজপথত সাধাৰণ যাত্ৰী লৈ এনেদৰে দৌৰা গ্ৰীণ বাছ দেখি বাট এৰি দিবলৈ আপুনি এতিয়া বাধ্য কাৰণ গুৱাহাটীত ই ৰিক্সাৰ চালকে চলাইছে গ্ৰীণ বাছ ৰিক্সা চলোৱা ড্ৰাইভাৰ এজন এই ইমান ডাঙৰ গাড়ী এখন চলোৱাটো সম্ভৱ নহয় পাচলি ব্যৱসায়ীয়ে ঘূৰাইছে গ্ৰীণ বাছৰ ষ্টিয়াৰিং কোনোবাই চব্জি বেপাৰ কৰি আছিল কিয় আহি পেলাই ইয়াতে ই ৰিক্সা চলাই আছিলে মাত্ৰ ছমাহ পূৰ্বৰ পৰা ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ ৰাজপথত চলাচল কৰা এনে সেউজীয়া বাছৰ চলিছে সন্ত্ৰাস ট্ৰাক ডাম্পাৰৰ দৰেই ৰাজপথত দৌৰাত্ম গ্ৰীণ বাছৰ হয় বৰ্তমান সময়ত কিছুমান মানে আইন নমুনা মানুহ মানে এজনৰ কাৰণে সকলোৱে এদিনা খানাপাৰাত এজনক মাৰি পেলালে কালি মালিগাঁৱত এজনক মাৰিলে আপোনালোকৰে এনেকুৱা এজন মানুহ হ'ব আপোনালোকৰ কাৰণে ইমান কমপ্লেইন আহি থাকে গোটেইকেইটা বাছ গোটেইকেইটা পাব্লিকে কমপ্লেইন কৰে এটা এৰি আনটো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰা এনে বাছৰ বিৰুদ্ধে মৌন গুৱাহাটীৰ প্ৰশাসন যন্ত্ৰ সৌসিদিনা খানাপাৰাত এজন অটো চালকক খুন্দিয়াই হত্যা বেলতলা মালিগাঁও উলুবাৰী গণেশগুৰিত ধাৰাবাহিক দুৰ্ঘটনা সংঘটিত কৰা এনে গ্ৰীণ বাছৰ বিৰুদ্ধে নৰম আমাৰ পৰিবহণ বিষয়া মহানগৰ প্ৰশাসন নিজৰ মইমতালিৰে ৰাজপথত ট্ৰাক সৃষ্টি কৰা বাছৰ এনে সময়তে ধৰা পৰিছে ন্যূনতম পাঁচটা ভুল ভুল এক চালকৰ নাই গ্ৰীণ বাছ চলোৱাৰ অনুজ্ঞাপত্ৰ ভুল দুই যাত্ৰীক নিদিয়ে টিকট দিলে ৰখাই থয় অধিক সময় ভুল পাছ চালক পৰিচালকে নিপিন্ধে ইউনিফৰ্ম এনে ভুল আঙুলিয়াই দি কেৱল নিউজ 18ত বাতৰি সম্প্ৰচাৰ হৈ থকাৰ সময়তে আগবাঢ়ি আহিল ট্ৰেন্সপৰ্ট বিভাগৰ এটা এম ভি আইৰ দল বেলেগ বাছবোৰে দেখোন গোটেইখিনি দি শেষে কৰি দিয়ে নহ'ব এইবিলাক ফুল ধৰা পৰা ইখনৰ পিছত সিখন গ্ৰীণ বাছ জব্দ কৰিলে পৰিবহণ বিভাগে খানাপাৰা গণেশগুৰিৰ অভিযানত চালত পৰিল কেইবাখনো বাছ কাহিনীবোৰ দেখি শুনি টোপনিত লালকাল এ এছ টি চি কৰ্তৃপক্ষ কাক ক'ব কোনে শুনিব জমদূত ৰূপী গ্ৰীণ বাছৰ কাহিনী দৈনিক সাধাৰণ জনতাক লৈ হেতালি খেলা যাত্ৰীক লৈ সন্ত্ৰাস সৃষ্টি কৰা একাংশ গ্ৰীণ বাছৰ বিৰুদ্ধে প্ৰকৃত অভিযান চলাবলৈ সাহস হ'বনে বিয়াগুম পৰিবহণ বিভাগৰ ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট